চাওক বিজেপি কোন আছে মই নাজানো তেওঁলোকে কি কৈছে এইটোৰ ওপৰত উত্তৰ দিব নোখোজো কিন্তু এটা কথা ঠিক যে এ আই ডি এফটোতো আছেই বাংলাদেশৰ মূল এইটো একেবাৰে 100% সত্য এ আই ডি এফত বাংলাদেশী আছেই এ আই ডি এফত বাংলাদেশী আছে যদি আমি দেশ স্বাধীনতাৰ কথা ক'বলৈ যাওঁ তেতিয়া দেশখন কিহৰ নামত ভাগ ভাগ হৈছিল সকলোৱে জানে গতিকে কোনো পধ্যে বিজেপিত বাংলাদেশী থাকিব নোৱাৰে বাংলাদেশৰ মূলৰ থাকিব পাৰে দেশখন আকৌ কৈছোঁ দেশখন বিভাজনেই হৈছিলে বিভাজন কিহৰ হৈছিল সূত্ৰটো সকলোৱে জানে গতিকে কোনো হিন্দু ভাৰতবৰ্ষত বিদেশী নহয় বাংলাদেশৰ পৰা অহা কোনো বিদেশী নহয় সকলোৱে জানে দেশখন স্বাধীন হোৱাৰ কথাটোৱে তেনেকুৱা আছিল ভাৰত আৰু পাকিস্তান স্বাধীন কিয় হৈছিল গতিকে যিসকলে স্বাধীনতা লৈছিলে ভাৰতৰ পৰা বাংলাদেশলৈ গুচি গ'ল আকৌ বাংলাদেশৰ পৰা ঘূৰি আহি অসমত দখল কৰিলে তেওঁলোকে বাংলাদেশী বাকীসকল কেনেকৈ বাংলাদেশী হ'ব চাওক বিজেপিত কোন আছে মই নাজানো তেওঁলোকে কি কৈছে এইটোৰ ওপৰত উত্তৰ দিব নোখোজো কিন্তু এটা কথা ঠিক যে এ আই ডি এফটোতো আছেই বাংলাদেশৰ মূল এইটো একেবাৰে 100% সত্য এ আই ডি এফত বাংলাদেশী আছেই এ আই ডি এফত বাংলাদেশী আছেই যদি আমি দেশ স্বাধীনতাৰ কথা ক'বলৈ যাওঁ তেতিয়া দেশখন কিহৰ নামত ভাগ ভাগ হৈছিল সকলোৱে জানে গতিকে কোনো পধ্যে বিজেপিত বাংলাদেশী থাকিব নোৱাৰে বাংলাদেশৰ মূলৰ থাকিব পাৰে দেশখন আকৌ কৈছোঁ দেশখন বিভাজনেই হৈছিলে বিভাজন কিহৰ হৈছিল সূত্ৰটো সকলোৱে জানে গতিকে কোনো হিন্দু ভাৰতবৰ্ষত বিদেশী নহয় বাংলাদেশৰ পৰা অহা কোনো বিদেশী নহয় সকলোৱে জানে দেশখন স্বাধীন হোৱাৰ কথাটোৱে তেনেকুৱা আছিল ভাৰত আৰু পাকিস্তান স্বাধীন কিয় হৈছিল গতিকে যিসকলে স্বাধীনতা লৈছিলে ভাৰতৰ পৰা বাংলাদেশলৈ গুচি গ'ল আকৌ বাংলাদেশৰ পৰা ঘূৰি আহি অসমত দখল কৰিলে তেওঁলোকে বাংলাদেশী বাকীসকল কেনেকৈ বাংলাদেশী হ'ব।